যেতিয়া আৰু বহাগ চৈত মাছ পৰে, চৈত বহাগ পৰে, তেতিয়া আকৌ আহে এইখিনি ঠাইত। আজি 20 বছৰ ধৰি আছে। কিছুমান বহুতো হাৱা পানী হ'লে, মই চাৰুৱাতে ক'লোঁ দে, হাৱা পানী হ'লে কিছুমান বাঁহৰ হেৰিৰ পৰা পৰিয়ে না, বহুতো মৃত্যু হয়। আমাৰ দেখিয়ে না বৰ অন্তৰত আঘাত লাগে, কাৰণ কিয়, পৰি থাকে, বেচেৰা উঠিব নোৱাৰে, মাইকাই আহাৰ খুৱাব নোৱাৰে, সি অতে তাতে পৰি সেইনা মৰি যায়। চাই আছোঁ, এই নিৰাপত্তাখিনি আমিয়ে চাই আছোঁ, আৰু লগতে আন আন ল'ৰা ছোৱালীবিলাকে বাটুল মাৰে, আমি বাধা কৰোঁ, বাটুল মাৰিব নিদিওঁ, আছে আছে থাক, এইখিনিয়ে আৰু কি। বগলীখিনিৰ সংগঠনত হেৰিত আমিয়ে আছোঁ আৰু কি। নহয় দেখিলেতো এনে আহোঁতে যাওঁতে বহুতো মানুহ চাই দেখি যায়, কিন্তু দেখি দেখি ভাল লাগে, বগা বগা পৰি থাকে, মানুহে চাই যায়, গাড়ী ৰখি যায়, কিছুমানে ফটো মাৰি লৈ যায়, এনেকুৱা কৰে আৰু কি।